নমস্কার বন্ধুসকল, আমার চ্যানেল এসএমএস ক্রিয়েশন ইনফোলে আপনাদের সকলকে স্বাগতম জানাইছো। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে গণিতৰ কেইটামান লেসন প্লান লৈ আহিছো। ইয়াত মোট 10টা লেসন প্লান আছে, অর্থাৎ আপোনালোকে এটা এটাকৈ লিখিব নালাগে, একেবাৰে 10টা লেসন প্লান আজি একেবাৰে পাব। সো বন্ধুসকল, আপোনালোকে ভিডিওটো চাই থাকিব, যেহেতু ইয়াত 10টা লেসন প্লান। আপোনালোকে ডিসক্রিপশনত গৈ পিডিএফ লিংকটো ডাউনলোড কৰিব পাৰিব আৰু ডাউনলোড কৰি লৈ গোটেইখিনি লেসন প্লান আপোনালোকে লিখিব পাৰিব। সো বন্ধুসকল, আহকচোন আমি ভিডিওটো চাওঁ। বন্ধুসকল, ইয়াৰ পিছত মই অসমীয়া অর্থাৎ মাতৃভাষাৰ 10টা লেসন প্লান একেবাৰে লৈ আহিছোঁ। লগতে এই ভিডিঅ'ৰ ডিসক্রিপশনত মই কেইটামান কিতাপৰ লিংক দি দিম, য'ত আপোনালোকে APDCLৰ কেইটামান কিতাপ পাব, লগতে লেসন প্লান কেনেকৈ তৈয়াৰ কৰে এইবিলাকৰো কিতাপ পাব। যদি আপোনালোকে APDCLৰ এক্সাম দিব বিচাৰে, তেতিয়াহ'লে এই কিতাপকেইখন কিনিব পাৰে, অনলাইনত একেবাৰে কম দামত পাব আপোনালোকে। বৰ ধুনীয়া কিতাপ হয়, বৰ ভাল কিতাপ হয়, আৰিহান্তৰো আছে। সো আপোনালোকে যদি APDCLৰ কেণ্ডিডেট হয়, তেতিয়াহ'লে কিতাপকেইখন কিনি ল'ব। সো বন্ধুসকল, আহকচোন আমি এই ভিডিঅ'টো লেসন প্লান কেইটা কেনেকৈ তৈয়াৰ কৰিছোঁ এইকেইটা চাওঁ। যিহেতু 10টা লেসন প্লান আছে, সো আপোনালোকে পিডিএফ ফাইলখন ডাউনলোড কৰি ল'ব, এনেকৈ চোৱা অসম্ভৱ ভিডিঅ'ত। সো পিডিএফ ফাইলখন ডাউনলোড কৰি ল'লে গোটেইখিনি চাব পাৰিব। সো বন্ধুসকল, আজিলৈ এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আৰু আপোনালোকে ডিছক্ৰিপশ্যনত যাব, ডিছক্ৰিপশ্যনত গৈ গোটেইকেইটা লিংক পাব, পিডিএফ ফাইলৰ লগতে কিতাপকেইখনৰো লিংক পাব। তাৰপৰা আপোনালোকে পিডিএফ ফাইলো ডাউনলোড কৰিব পাৰিব আৰু কিতাপকেইখনো কিনিব পাৰিব। সো আজিলৈ এইখিনিয়ে, থেংক ইউ, ধন্যবাদ।